गांव सहर जिलार खबर सहित स्टुडियोत मैं पापुरी और विधायक अतुल बरार खंग उठिल गुवाहाटी कृत्रिम मानक लय खंगत टिंगिरी तोला दिसपुर विधायक अतुल बरा निज सरकार विरुद्ध क्षोभ प्रकाश करिले शासक विधायक गराकी गुवाहाटी कृत्रिम बानर मूल कारण मेघालय नहय आमसांगर बाबेहे गुवाहाटीत कृत्रिम बान होइसे आमसांगत चला बन ध्वंस यज्ञर बाबे गुवाहाटीत बिसर प्रा 30% पानी सुमाइसे तात्पर्यपूर्ण मंतव्य करिले दिसपुर विधायक गराकी लगते आमसांगत चला बन ध्वंस यज्ञर बाबे राज्य सरकारे कोनो धरणर गुरुत्व लवा नाय बुलिओ अभिजोग उत्थापित करिले विधायक अतुल बराय आमसांग ध्वंसर फलत एदिन बनरिया हातिये विधानसभाओ भांगिब बुली पुनर कले दिसपुरिया विधायक गराकी अवश्य तेर कथाखिनित किमान जुक्ति आसे हयतो तात जुक्ति बिचारिबलगे एटा कथाओ कारण देखिबले पोवा जाय आमसांगर प्रा नामी आहे बनरिया हाती बहु बार देखिबले पोवा गसे हातिर अवस्थिति ओदिके तेर किसु अभिजुग आनिसे आमसांगक लय बन ध्वंस यज्ञर कथा तेर आनिसे आर बिखे कयटा एटा अभिजुग आनिसे जे सरकार खने बन ध्वंस यज्ञ बा आमसांगक लय किन्तु कोनो धरणर गुरुत्व प्रदान नाय करा मय कइसु जे हय मेघालय पहार काटिसे मेघालय पानी आइसे खसा কিন্তু আমসাং যে ওচৰতে আছে দহিলং গৈ পেলাইছে ৰিজৰ্টৰ নামত আমসাংৰ কথা দেখোন কোনো নকয় দেখোন আমসাং ধ্বংস নকৰিলে কমচে কম 25% পানী কমকে আহিলহেঁতেন আমসাংৰ কথা কোনো নকয় দেখোন মই অকলে চিঞৰি আছো মেঘালয় চৰকাৰ বেলেগ চৰকাৰ সেইখন চৰকাৰক আমি সুধিব লাগিব তোমালোকেতো তেনেকৈ পাহাৰ কাটিছা কিয় এনেকৈ ধ্বংস কৰিছা আমাৰ ফালৰ পৰা যাওঁতেই দেখা পায় সোঁফালৰ পাহাৰবিলাক এফালৰ পৰা দহিলং কৰিছে এইটো সঁচা কথা পানী তারপা আহিছে হেতু সঁচা কথা কিন্তু আমসাংখন ধ্বংস করার কারণে যে 20-30% পানি যে গুয়াহাটিলে সুমাই আছে গছ গছনিবিলাকে রাখিলে হেতেন পাহাড়টো রাখিলে হেতেন এতিয়াতো নিমিষতে আহি পেলাই পাইহি সেইখিনি কথা কোনো নকয় মই একমাত্র মহে চিঞৰি আছো এসেম্বলিত মই কৈছো যে আমসাংখন রক্ষা নকৰিলে হাতি আহি পেলাই এসেম্বলি ভাঙিব বুলি কওঁতে কোনোবা এজন এমএলএ থিয় হৈ মোক সমৰ্থন দিলে জানো কোনোবা এজন উঠি পেলাই এমএলএ মোক অতুল বৰাই ঠিক কথা কৈছে বুলি উঠি পেলাই ক'লে জানো যে গুৱাহাটীখন অতুল বৰাইহে কাৰণ নহয় গুৱাহাটীখন অতুল বৰাইহে এনেকৈ এনেকৈ ভাবিবহে তেওঁলোকে চলি আছে পাঁচদিনে পানীৰ তলত মহানগৰীৰ কেইবাটাও অঞ্চল বিশেষকৈ ৰুক্মিণী গাঁও হাতীগাঁও পাঞ্জাবাৰী জনকপুৰকে ধৰি কেইবাটাও অঞ্চলৰ পথ উপপথ এতিয়াও পানীৰ তলতে আছে যিসমূহ উপপথ যিসমূহ বাইলেন সেইসমূহ দেখুৱাইছোঁ এতিয়াও পানীৰ তলতে আছে একাঁঠু পৰ্যন্ত পানী আছে বাট পথৰ লগতে ঘৰ দুৱাৰ শিক্ষানুষ্ঠান সকলো প্লাৱিত হৈ আছে যাতায়াতত সমস্যা আহি পৰিছে সোমবাৰৰ প্ৰায় পানীৰ তলত ৰুক্মিণী গাঁও হাইস্কুল আছে কৃত্ৰিম বানৰ কবলত পৰিছে সাধাৰণ জনতাৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তিৰ বাসগৃহ সোমবাৰে হোৱা কৃত্ৰিম বানৰ ফলত পানী প্রাক্তন মুখ্যমন্ত্রী প্রফুল্ল কুমার মহন্তর ঘরতো এটাও জলমগ্ন আপ নেতা রমেন বরঠাকুরের পাঞ্জাবাড়ির জুড়ি পাৰত থকা বাসগৃহ কেবল এজন বা দুজনেই নহয় কেইবাটাও পরিয়ালের একে অবস্থা দিনের পিছত দিন ধরে পানির মাজত ককবকায় আছে অভিজাত মহানগরীর কেইবাটাও পরিয়াল কিন্তু মূল পথর পানিহে চকুত পড়ে রজা ঘড়িয়ার মহানগরীর জলমগ্ন উপপথর বিধ্বস্ত রূপ দেখিও যেন চকু মুদা কুলির ভাও ধরেছে জনপ্রতিনিধি এই ড্রেইনবিলাক জাম হৈ আছে না ইয়াতে রাস্তাটো ক্লিয়ার হলে সব হব পাৰে নালে সব বাহিৰৰ পানীবিলাক ইয়াতে আহি জমা হয় আগতে এনেকা পানী হয় নাই এই ড্রেইনটো হওয়ার কারণে পানী একদম পুরো জাম হৈ আছে মোটামুটি 2 বছৰে হয় যায় নাকি এই ড্রেইনটো বনার হয়তো কাৰোবাৰ সংস্থাপন হৈ আছে ঠিকাদাৰ লাভ হৈ আছে নিবনুৱাই সংস্থাপন পাই আছে সেইটোৱে হৈছে সেইটোৱে বুজাব লাগিব মানে এইটো রাস্তাতে কাম কৰি আছে এই বৰষুণ দিছে কাম কৰি আছে বুজা নাই নিবনুৱা খালি কাম পাইছে বুলি ধৰি লওক এই 6 মাহ পুৰা পানী থাকিবই খালি ঠাণ্ডা ছিজনটোত অলপ পানী নাথাকে এই 6 মাহ পুৰা পানী যদি 2 দিন শুকাই আকৌ অলপ বৰষুণ দিলে আকৌ ফুল হৈ যায় আৰু গুৱাহাটীত উন্মুক্ত নলা চৰকাৰৰ মৰণ ফাণ্ড আমি দেখুৱাম দৃশ্য কৃত্ৰিম বানে ব্যাহত কৰিছে জনজীৱন হাতীগাঁৱৰ দৃশ্য দেখুৱাম মহানগৰী বানৰ পিছত বাট পথৰ বিধ্বংসী ৰূপ মূল ৰাজপথৰ মাজত বৃহৎ বৃহৎ গাঁতৰ সৃষ্টি হৈছে যাতায়াতত অসুবিধা হৈছে বাহন সোমাই পৰিছে খানাপাৰাত পথৰ মাজত পানীৰে ভৰি থকা প্ৰকাণ্ড গাঁতৰ বাবে বৃহস্পতিবাৰে দুৰ্ঘটনা সংঘটিত হৈছিল এখন মালবাহী ট্ৰাকৰ খানাপাৰাৰ 9 মাইলত বিধ্বস্ত পথৰ বাবে মালবাহী ট্ৰাক বাগৰি আহত হৈছিল চালক হেণ্ডিমেন কেৱল খানাপাৰাই নহয় হাতীগাঁও গণেশগুৰি ৰুক্মিণীগাঁও
চানমারিকে ধরি মহানগরীর বিভিন্ন স্থানের পথত এটা প্রকাণ্ড প্রকাণ্ড গাত, কারণ পানির ফলত এই পথসমূহ বেয়া হয়ে গেছে আর গতি গাঁতর সৃষ্টি হয়েছে আর বাহন চালকে ধরব নয় যে সেয়া গাতেই নেকি, কারণ তাত পানি ভরি থাকে, গতি দুর্ঘটনা সংঘটিত হয়েছে। প্রকাণ্ড গাঁতসমূহ পানিরে ভরি থাকার ফলত যিকোনো ধরনের পুনের দুর্ঘটনা সংঘটিত হওয়ারও আশঙ্কা প্রকাশ করা হয়েছে। এফালে কৃত্রিম বান, আনফালে নির্মাণ কার্য নামত খান্দিছে বাট পথ, বহু ঠাইত নির্মাণ কার্য নামত বাট পথ খান্দি তেনেকৈ এৰি থৈ গৈছে নির্মাণকারী প্রতিষ্ঠান তথা ঠিকাদারে। কিন্তু সকলো জানি শুনিও যেন একো নজনার ভাও সংশ্লিষ্ট বিভাগীয় কর্তৃপক্ষ তথা প্রশাসনের, বিধ্বস্ত জলমগ্ন পথৰ বাবে দুর্ঘটনা বৃদ্ধি পোৱাৰ লগতে মহানগরীর তীব্র যানজটরও সৃষ্টি হয়েছে। একদম বেয়াকে গাঁত হয়েছে, গাঁতবিলাক রিপেয়ার করে ভালো হয় আর। আমি আপনার বাহনখানে দেখিল যে রই গৈছে, রই যায় কিছু বাহন উলটি যায়, মানুষ রিক্সা বাহা মানুষ উলটি গেছে, এক্সিডেন্ট হয়েছে। মই মানে মরা দিওকে গৈ আছে নাকি আর কোনত কিবা হলে হোক আর গৈ আছে, রিক্স লই গৈ আছে, উপায় তাহলে যাব তো লাগিব, লোকল তো হয় নাই আর। আর এই সন্দর্ভত আমাক আরো অধিক জানাব আমার সাংবাদিক বলেন ভট্টাচার্য। পানি এতিয়াও আতরা নাই গুয়াহাটী মহানগরীর কেবাটাও পথত। পিছে গুয়াহাটী মহানগরীর এই কৃত্রিম বানের ভয়াবহতার মাজতে আহিছে আন এক বিপদ, কিয়নো যিকোনো মুহূর্তত সংঘটিত হব পারে মহানগরীর কেবাটাও পথত ভয়ঙ্কর বিপদ। আর তার সূচনা রূপে এই মুহূর্তে আমি দেখাব বিচারিছো হাতীগাঁওর এই পথ। হয় এজাক বরষুণ দিলে কৃত্রিম বানত পুরা গুয়াহাটী মহানগরীর এই মুহূর্ত পথর দুর্গম পরিবেশ আমি দেখাবলৈ লৈছো। এইদরে দেখিবলৈ পোৱা গৈছে যে পথর দুই কাষে বেরিকেড লগোৱা হৈছে, কারণ সেই পথ এতিয়া ব্যবহারের কারণে উপযোগী হৈ থকা নাই, কারণ তাত সৃষ্টি হৈছে বৃহৎ বৃহৎ গাঁত। আর এই বৃহৎ গাঁতে যিকোনো মুহূর্তত অমানিশা নাতি নামিব পাৰে বহুতর পরিয়ালত, কারণ এই সমূহ পথত এতিয়া দেখিব পোৱা গৈছে দেড় ফুট দু ফুট পর্যন্ত একোটা গাঁত। আর সেই গাঁতত দেখিবলৈ পোৱা গৈছে যে যেহেতুকে পানীয়ে এই মুহূর্তে ভরপুর হৈ আছে, গতি তেনে অবস্থাত সেই সমূহ পথ বা সেই সমূহ গাঁত এতিয়া চিনিবর ধরব পৰা অবস্থাত নাই, আর যিকোনো মুহূর্তত হয়তো সংঘটিত হব পাৰে ভয়ঙ্কর অঘটন। আর তার এতিয়া উমান লাভ কৰিছে গুৱাহাটী মহানগরবাসীয়ে, গতি সজাগ আর সচেতন নহলে পুনর্বার আন এক বিপদর মুখামুখি হব পাৰে এতিয়া গুৱাহাটীর মহানগরবাসী। ভাইটি এই কিমান মান গাঁত আছে? গাঁত মোটামুটি দেড় ফুট মান হব, দেড় ফুট হব। তাত গাড়ি চলাব নোৱাৰি, ওপৰতে গাড়ি চলালে এটাতো তাৰে দুদিন আগতো এটা গাড়ি পাল্টি হৈ গৈছে যেতিয়া পানী অভাৰ হৈছে, আৰু এতিয়া অকণমান কমাৰ কাৰণে গাঁতগিলা দেখাবৰ কাৰণে চাইডে দুটা গাড়ীগিলা যায় আছে। দুর্ঘটনা হব পারে, কোনো গ্যারান্টি নাই, সেফালদি গেলে সেইটো কাৰণে পুলিশে হেৰি আহি দি গৈছে, সেফালে দুর্ঘটনা হৈছে কাৰণে এটা চাইডে আহি আছে কাৰণে গাড়িবিলাক যাব পাৰিছে, নহলেতো সেইটো গাঁতাটো যদি মানুহবিলাকে দেখা নাপালা হয়তো তাৰে আগত বহুত গাড়ী পাল্টি হৈ গৈছে। অর্থাৎ যিকোনো মুহূর্তে এতিয়াও দুর্ঘটনা সংঘটিত হব পাৰে। আপনি ভাবেন যে এই যুদ্ধ পথ আছে এই পথসমূহ এটা ব্যবহার করবা উপযোগী হয়ে আছে বলে ভাবেন? নাই হওয়া, নাই হওয়া, এটা বর্তমান উপযোগী হয়ে থাকা না, কারণ এই রাস্তা সদায় পানি হয়ে থাকে, দশ মিনিট বরষুণ দিলে পুরা পানি হয়ে পড়ে, দশ মিনিট বরষুণ দিলে এটা অল্প যদি সাগর বরষুণ দিব দশ মিনিট রখিলে আপনাদের নিজে দেখা পাব। এটা দেখিছো যে চপরা চপরে হয়েছে আর গাঁতসমূহ ডাঙর ডাঙর হয়ে গেছে, কালি কেবাখনো ই রিক্সা পড়ে গেছে, ইয়াতে বাইক পড়েছে, স্কুলের ছাত্র পড়েছে, বাইক লো গাড়ি লো পড়েছে ইয়াতে, আর দেখা পাই আছে আপনাদের কিমান পানি হয়েছে, আর গোটে আমার ব্যবসা করেছেন গোটে পানি সুমাই যায় দোকানবিল, মানে একল পানি হয়ে যায় ইয়াতে। অর্থাৎ কব পারি যে এটা এই পথ ব্যবহার করলে যিকোনো মুহূর্ত অঘটন সংঘটিত হবে? অঘটন হয়ে আছে, সংঘটিত হয়ে আছে, বর্তমান হয়ে আছে, কোনো ব্যবস্থা করা নাই, কোনো ফল পর একু ব্যবস্থা করা নাই, সকলো ড্রেন লাইন ব্লক হয়ে আছে। আর মহানগর আরক্ষীক অপেন চ্যালেঞ্জ সিলনি সুরর, গড়চুক থানার সমীপতে চিলনি চোরা ত্রাসর সৃষ্টি করেছে, স্কুটিত অহা দুই চিলনি চোরে থপিয়াই নিলে মোবাইল ফোন, গামোচা ব্যবসায়ীর মোবাইল ফোন থপিয়াই নিলে চিলনি চোরে, সিসি ক্যামেরাত আবদ্ধ হয়েছে সমগ্র দৃশ্য। গড়চুক থানার মাত্র 200 মিটার নিলগত মোবাইল চুরির এই ঘটনা দেখাইছো, 27 নং রাষ্ট্রীয় ঘাইপথের উপপথত এই ঘটনা, ফোনত কথা পাতি থকা লোকক টার্গেট করে চিলনি চোরে, আর পথলে পথত যাওতে যেহেতু ফোনত ব্যস্ত থকা যায় বা ফোনত কথা পাতি যাওয়া যায় গতি টার্গেট করব পারে চিলনি চোরে, তাকে দেখবলে পাওয়া গেল চিলনি চোরে টার্গেট করলে আর কথা পাতি যাওয়া লোকজনের পর এনে ধরনের এয়া মোবাইল ফোন থপিয়াই লৈ গল, গামোচা ব্যবসায়ী পৰা মোবাইল ফোন থপিয়াই নিছে চিলনি চোরে।
গোৱালপাৰাত বিদ্যুৎস্পৃষ্ট হৈ পিতা আৰু পুত্ৰ কৰুণ মৃত্যু। পুত্ৰক উদ্ধাৰ কৰিবলৈ যোৱা পিতৃৰো অকাল মৃত্যু ঘটে। বিদ্যুৎস্পৃষ্ট হৈ বীৰেশ্বৰ হাজং আৰু পুত্ৰ ৰমেন্দ্ৰৰ মৃত্যু হৈছে। লক্ষীপুৰৰ বাৰুমাৰী গাঁৱত এই হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছে। বিদ্যুতৰ তাঁৰত লাগি থকা ছলাৰ লাইটৰ খুঁটাত স্পৰ্শ কৰাত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। ছলাৰ লাইটৰ খুঁটাত হাত দিছিল বীৰেশ্বৰৰ পুত্ৰ ৰমেন্দ্ৰই। ছলাৰ লাইটৰ খুঁটাটো বিদ্যুৎ পৰিবাহী তাঁৰত লাগি থকাটো গমেই পোৱা নাছিল ৰমেন্দ্ৰই। ছলাৰ লাইটৰ খুঁটাত হাত দিয়াৰ লগে লগে বিদ্যুৎস্পৃষ্ট হয় ৰমেন্দ্ৰ হাজং। বিদ্যুৎস্পৃষ্ট হৈ পুত্ৰই ছটফটাই থকা দেখি উদ্ধাৰ কৰিবলৈ পিতৃ যায়, কিন্তু পুত্ৰক স্পৰ্শ কৰাৰ লগে লগে একেলগে পিতৃ বিদ্যুৎস্পৃষ্ট হয়। একেলগে পিতা আৰু পুত্ৰৰ মৃত্যু হোৱাত অঞ্চলটোত শোকৰ ছাঁ পৰিছে। শক্তি বিভাগৰ বিৰুদ্ধেও গাফিলতিৰ অভিযোগ আনিছে ৰাইজে। লক্ষীপুৰৰ ডক্টৰ পূৰৱী শইকীয়ালৈ শান্তি স্বৰূপ ভাটনাগৰ বঁটা ঘোষণাৰ পাছতে এতিয়া অসমবাসী আনন্দিত হৈ পৰিছে। কেন্দ্ৰীয় চৰকাৰে 33গৰাকী বিশিষ্ট ব্যক্তিলৈ প্ৰদান কৰিছে চলিত বৰ্ষৰ বিজ্ঞানৰ সৰ্বোচ্চ সন্মান শান্তি স্বৰূপ ভাটনাগৰ বঁটা। বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ উদ্ভিদ বিজ্ঞান বিভাগৰ সহযোগী অধ্যাপিকা ডক্টৰ পূৰৱী শইকীয়ালৈ বিজ্ঞানৰ সৰ্বোচ্চ সন্মান শান্তি স্বৰূপ ভাটনাগৰ বঁটা আগবঢ়োৱা হৈছে। ডক্টৰ শইকীয়াকে ধৰি বঁটাপ্ৰাপ্ত সকলো গৱেষককে অহা 23 আগষ্টত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে ৰাষ্ট্ৰপতি ভৱনত বঁটা প্ৰদান কৰিব। লক্ষীপুৰৰ চিয়াজুলি বাগান গাঁও নিবাসী প্ৰয়াত চন্দ্ৰেশ্বৰ শইকীয়া আৰু আইধান শইকীয়াৰ কনিষ্ঠ কন্যা ডক্টৰ পূৰৱী শইকীয়া। শৰীৰৰ পৰা অত্যন্ত মেধা সম্পন্ন ডক্টৰ পূৰৱী শইকীয়াই গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰি তেজপুৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয়ত পষ্ট ডক্টৰেল ৰিচাৰ্চাৰ হিচাপে তেওঁ যোগদান কৰে। কিছুদিনৰ বাবে ঝাৰখণ্ড কেন্দ্ৰীয় বিশ্ববিদ্যালয়তো চাকৰিও কৰিছিল। পৰৱৰ্তী সময়ত ডক্টৰ পূৰৱী শইকীয়াই বেনাৰস হিন্দু বিশ্ববিদ্যালয়ত যোগদান কৰে সহযোগী অধ্যাপিকা হিচাপে। ভাৰতবৰ্ষৰ বিজ্ঞানৰ ক্ষেত্ৰখনৰ বিপৰীতে এনেদৰে সৰ্বোচ্চ সন্মান লাভ কৰা ডক্টৰ পূৰৱী শইকীয়া হ'ল অসমৰ ষষ্ঠগৰাকী অসমীয়া। ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বিজ্ঞান প্ৰযুক্তিবিদ্যা বিষয়ে বিভিন্ন প্ৰতিবেদন সফলতাৰে উপস্থাপন কৰাৰ সুবাদত লক্ষীমপুৰৰ জীয়ৰী ডক্টৰ পূৰৱী শইকীয়াক লক্ষ্ণৌত অৱস্থিত প্ৰফেচাৰ এইচ এছ শ্ৰীবাস্তৱ ফাউণ্ডেশ্যন ফৰ ছায়েন্স এণ্ড ছ'চাইটীয়ে 2018-19 বৰ্ষৰ যুৱ মহিলা নেতৃত্ব বঁটাৰে সন্মানিত কৰে। অসমবাসীকে মই মোৰ ফালৰ পৰা মৰম আৰু শ্ৰদ্ধা নিবেদিছোঁ। আপোনালোক সকলোৰে মৰম আৰু আশীৰ্বাদ অবিহনে মোৰ বাবে হয়তো কেতিয়াও সম্ভৱ নাছিল বিজ্ঞানৰ ক্ষেত্ৰখনৰ এই সৰ্বোচ্চ সন্মান বিজ্ঞান পুৰস্কাৰ বিজ্ঞান বা শান্তিস্বৰূপ ভাটনগৰ বঁটা লাভ কৰাটো। আপোনালোকক জনাবলৈ পাই সুখী হওঁ যে মোৰ ঘৰ লক্ষীমপুৰ জিলাৰ কদম ৰাজস্ব চক্ৰৰ অন্তৰ্গত চিয়াজুলিৰ বাগান গাঁৱত। মোৰ দেউতাৰ নাম স্বৰ্গীয় চন্দ্ৰেশ্বৰ শইকীয়া আৰু মোৰ মা আইধান শইকীয়া। 8টাকৈ ল'ৰা ছোৱালীৰে সমৃদ্ধ আমাৰ বৃহৎ পৰিয়ালটোৰ পৰিচালনাৰ বাবে দেউতাৰ কোনো চৰকাৰী চাকৰি নাছিল। তেখেত আছিল এগৰাকী সাধাৰণ খেতিয়ক। খেতি কৰিয়েই তেওঁ আমাৰ বৃহৎ পৰিয়ালটো পোহপাল দিছিল। তথাপিও দেউতাই সদায় বিচাৰিছিল যে আটাইকেইটা ল'ৰা ছোৱালী জ্ঞানৰ পোহৰেৰে আলোকিত হওক। দেউতাৰ সেই অশেষ কষ্ট আৰু পৰিশ্ৰমৰ ফলস্বৰূপে হয়তো বৰ্তমান মই এই বঁটা লাভ কৰিবলৈ সক্ষম। গৰু চুৰি কেন্দ্ৰ কৰি দেৰগাঁৱৰ ৰঙা মাটিত নিশা উত্তপ্ত পৰিস্থিতি। এখন ইণ্ডিগ' গাড়ীত চুৰি কৰি আনিছিল গৰু। চুৰি গৰুসমূহ ইণ্ডিগ' গাড়ীৰ পৰা ৰাইজে কৰায়ত্ব কৰে। এগৰাকী মহিলাক আচাৰ তৎপৰতা দেৰগাঁও আৰক্ষীক চমজাই দিয়া হয়। গাড়ীসহ মহিলাগৰাকীক মহিলাগৰাকীৰ সৈতে জড়িত আছিল বহুকেইজন লোক। আন্ধাৰক সুযোগ লৈ পলাই যাবলৈ সক্ষম হৈ মহিলাগৰাকীৰ লগত থকা বাকীকেইটা চোৰ। এই ঘটনা কেন্দ্ৰ কৰি বৃহত্তৰ অঞ্চলটোত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য। মহিলাও গৰু চুৰিত নমাক লৈ এতিয়া যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। নিপকোৱে 4খনকৈ গেট খুলি দিয়াৰ ফলত প্লাৱিত হৈছে মেৰাপানী। নিপকোৰ পানীয়ে বুৰাই পেলাইছে পদুম পথাৰৰ বিস্তীৰ্ণ অঞ্চল। ঘৰ দুৱাৰৰ লগতে জলমগ্ন হৈ পৰিছে খেতিপথাৰ। নাগালেণ্ডত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত নিপকোৱে খুলি দিয়ে 4খনকৈ গেট, যাৰ ফলত নিশাটোৰ ভিতৰতে প্লাৱিত হৈ পৰে বিস্তীৰ্ণ অঞ্চল। জলস্তৰ বৃদ্ধিৰ ফলত পথৰ ওপৰেদি পানী বাগৰিছে। এয়া দেখুৱাইছো আমি দৃশ্য।
অরুণাচল সংযোগী পথ অবরোধ করে গুর্খা ছাত্র সন্থায় উত্তাল প্রতিবাদ সাব্যস্ত করে। শদিয়ার 12 বছরীয় ছাত্র রোহিত বাহাদুর ছেত্রীক অপহরণ করে হত্যা করার ঘটনার ন্যায়ের দাবীত প্রতিবাদী কার্যসূচী আজি গ্রহণ করা হয়। অরুণাচলী দুর্বৃত্তই 22 জুলাই রোহিত বাহাদুর ছেত্রীক বিদ্যালয়ের ঘরলে গিয়ে থাকার সময়তে অপহরণ করে হত্যা করেছিল। অপহরণ করে রোহিতের মুক্তিপণ হিসাবে 25 লাখ টাকা ধন দাবী করেছিল দুর্বৃত্তই। অপহরণ তথা ছাত্র হত্যাকারী দুটাক অরুণাচল আরক্ষী করায়ত্ত করেছিল। আর এই হত্যাকাণ্ডের ঘটনা ফাস্ট ট্রেক আদালতত করে হত্যাকারীক ফাঁসি দিয়ার দাবি প্রতিবাদকারী লগতে রোহিত বাহাদুর ছেত্রীর দরিদ্র তথা দুর্ভোগীয়া পরিয়ালটো ক্ষতিপূরণ দিয়ারও দাবি জানাইছে। তিনিচুকীয়া জেলাত থকা অসম অরুণাচল সংযোগী আটাইকেইটা পথ অবরোধ করে প্রতিবাদ সাব্যস্ত করে গুর্খা ছাত্র সন্থা। অরুণাচল সরকার প্রশাসনে ছাত্র হত্যাকাণ্ডের ঘটনা গুরুত্ব সহকারে নোলোৱাৰো অভিযোগ। গুর্খা ছাত্র সন্থা তিনিচুকীয়া জিলা সমিতির তরফের অরুণাচল সরকার অরুণাচল প্রশাসনক বহুবার স্মারক পত্র দিয়া সত্ত্বেও রোহিত ছেত্রী ভাইটি কোনো ধরনের ন্যায় দিবা নাইকিয়া, সেই বাবদ আজি গুর্খা ছাত্র সন্থায় অরুণাচল সীমামূরীয় যান অরুণাচলের গেটসমূহ আছে সকল গেটত আজি গুর্খা ছাত্র সন্থায় বন্ধ কার্যসূচী গ্রহণ করেছে। আর একটা দুঃখের বিষয় এই যে আজি আধুনিক যুগত 21st century এতিয়ালৈকে এই রোহিত ছেত্রী ভাইটিক জীবন্তে উদ্ধার করবা গলহেতেন যদি কলটো টেস্ট করা কলটো টেস্ট করে কিনি লোকেশন কত আছে কত নাই কিনি সেই দুজন দুষ্কৃতিকারী উদ্ধার করবা গলহেতেন, কিন্তু অরুণাচল প্রশাসনে কোনো ধরনের গুরুত্ব নিদিয়াত আজি আমার এই রোহিত ছেত্রী ভাইটি এনে ঘটনা সংঘটিত হয়েছে আর স্বাধীনতা দিবসের পূর্বে দিল্লিত অস্ত্র সহ সন্ত্রাসবাদী গ্রেপ্তার। ব্রেকিং নিউজ এই মুহূর্তের দিল্লি আরক্ষীর জালত পড়েছে নিয়ার মোস্ট ওয়ান্টেড সন্ত্রাসবাদী ISIS-র মডিউলের সন্ত্রাসবাদী রিজওয়ান আলী গ্রেপ্তার করা হয়েছে। রিজওয়ানের বিরুদ্ধে ন্যায় ঘোষণা করেছিল 3 লাখ টাকার পুরস্কার। রিজওয়ানের জব্দ করা হয়েছে গুলিসহ একটা পিস্তল, দুটা মোবাইল ফোন, জৈব বৈচিত্র্য উদ্যানের সমীপের গঙ্গা বক্ষ মার্গের সন্ত্রাসবাদীটি গ্রেপ্তার করা হয়েছে। যেটা রিজওয়ান আলীর ঘর দিল্লির দরিয়াগঞ্জ। বিশেষ সূত্রের পমখেদি দিল্লি আরক্ষী বিশেষ গোটে চলাইছিল অভিযান। বৃহস্পতিবার নিশা প্রায় 11 বজাত রিজওয়ানক গ্রেপ্তার করে দিল্লি আরক্ষী। ঘটনা সন্দর্ভত দিল্লি আরক্ষী গোচর রুজু করে তদন্ত আরম্ভ করেছে। অলিম্পিকত আজি ভারতীয় খেলুৱৈয়ে আৰু 4টা ইভেন্টত অংশগ্রহণ করব। গল্ফর মহিলার একক শাখার তৃতীয় রাউন্ডত ভারতীয় খেলুৱৈ অদিতি অশোকে প্রতিদ্বন্দ্বিতা করব। একটা ইভেন্টরে দ্বিতীয় রাউন্ডর খেলত দীক্ষা দগ্রে প্রতিদ্বন্দ্বিতা করব। আনহাতে মহিলার 400 মিটার রিলেত ভারতীয় দলে ভাগ লব। দলটোত আছে রূপালী চৌধুরী, যুতিকা শ্রীদন্দী, শোভা ভেঙ্কটসেন, রেম আর রাজু পুভাম্মা। ভারতীয় সময় অনুসরি 2:22 মহিলার 400 মিটার রিলে প্রতিযোগিতাখন হব। একদরে পুরুষের 400 মিটার রিলেটো ভারতীয় দলে প্রতিদ্বন্দ্বিতা করব। দলটোত আছে মহম্মদ ইয়ানাস, মহম্মদ আনাস ইয়াহিয়া, মহম্মদ আজমল, আরোকিয়া রাজীব আর আমাজ জেকব। প্রতিযোগিতাখন দিনের 2:47 আছে। আর অলিম্পিকের হকীত আছে ভারতের স্বর্ণিল ইতিহাস। এতালেকে ভারতে অভিলেখ সংখ্যক তথা সর্বাধিক 8 বার অলিম্পিকত পদক লাভ করেছে। 1928, 1932, 1936, 1948, 1952, 1956, 1964 আর 1980 অলিম্পিকত সোনার পদক লাভ করেছিল ভারতে। বিপরীতে 1960 রূপর পদক আর 1968 তথা 1972, 2020 আর 2024 ব্রঞ্জর পদক হকীয় লাভ করেছে। 1928 আমস্টারডাম অলিম্পিকত সোনার পদক লাভ করেছিল, অধিনায়ক আছিল জয়পাল সিং। 1932 লস এঞ্জেলস অলিম্পিকত সোনার পদক লাভ করেছিল, অধিনায়ক আছিল সৈয়দ লাল শাহ বুখারি। 1936 বার্লিন অলিম্পিক সোনার পদক লাভ করেছিল আর অধিনায়ক আছিল ধ্যান চাঁদ। 1948 লন্ডন অলিম্পিক আছিল সোনার পদক পাইছিল, অধিনায়ক আছিল কৃষ্ণ লাল। 1952 হেলসিঙ্কি অলিম্পিক আছিল সোনার পদক লাভ করেছিল, অধিনায়ক কে ডি সিং বাবু আছিল। 1956 মেলবর্ন অলিম্পিকত সোনার পদক লাভ করেছিল, অধিনায়ক আছিল বলবীর সিং। আর ইফালে 1960 রোম অলিম্পিক আছিল, রূপর পদক লাভ করেছিল আর অধিনায়ক আছিল লেসলি ক্লডিউ।
চৌষষ্ঠিত টকিঅ' অলিম্পিক আছিল আৰু সোণৰ পদক লাভ কৰিছিল অধিনায়ক তেতিয়া আছিলে সৰণজিৎ সিং আঠষষ্ঠিত মেক্সিকো অলিম্পিক আছিল আৰু ব্ৰঞ্জৰ পদক লাভ কৰিছিল তেতিয়া অধিনায়ক আছিল পৃথিপল সিং বাসত্তৰত মিউনিখ অলিম্পিক আছিল আৰু ব্ৰঞ্জৰ পদক লাভ কৰিছিল তেতিয়া অধিনায়ক আছিলে হৰমিত সিং ঊনৈছশ আশীত মস্কো অলিম্পিক আছিল আৰু সোণৰ পদক লাভ কৰিছিল অধিনায়ক আছিল বাসুদেৱন ভাস্কৰণ দুহেজাৰ বিশত টকিঅ' অলিম্পিক আছিলে ব্ৰঞ্জৰ পদক লাভ কৰিছিল অধিনায়ক আছিল মনপ্ৰীত সিং আৰু দুহেজাৰ চৌবিশত টকিঅ' অলিম্পিক ব্ৰঞ্জৰ পদক অধিনায়ক হৰমনপ্ৰীত সিং পেৰিছ অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰিছে অধিনায়ক হৰমনপ্ৰীত সিং सर बहुत बड़ी बात है हमारे लिए और बैक टू बैक ब्रॉन्ज मेडल जीतना आई थिंक ये हिस्ट्री है हमारे लिए और हॉकी के लिए बहुत बड़ी बात है हम यहाँ आए थे गोल्ड के लिए और जैसे हमने लोगों को दिखाया कि हॉकी में इंडिया टीम बेस्ट है और अपना अच्छा परफॉर्म कर रही है आई थिंक हम बहुत क्लोज थे बट हम और ज़्यादा डिजर्व करते थे बट ये जर्नी है यहीं से अब हम सीखते हैं और ये सीख हमें आगे जाके बहुत हेल्पफुल रहेगी बट वी आर सो प्राउड कि हमने ये ब्रॉन्ज मेडल जीता और बहुत खुश हैं हमको सर नमस्कार नमस्कार सर और प्रधानमंत्री गोराके तेलकर होइते কথা পাতিছে ফোন যোগে सर नमस्कार नमस्कार सर नहीं शुक्रिया सर थैंक यू सर थैंक यू जी सर मैं आपको और पूरी टीम को बहुत बहुत बधाई शुक्रिया सर थैंक यू भारत का नाम रोशन किया आपने और आपको याद होगा मेरे टोक्यो में कहा था आपको जी सर कि आपने पराजय की पूरी श्रृंखला को तोड़ा है जी सर और अब आपके नेतृत्व में और आपकी पूरी टीम के प्रयासों से इस बार भी हमने प्रगति की है और मुझे पक्का विश्वास है कि अब हॉकी क्योंकि वो पुराना जो स्वर्णिम काल था वो फिर से आप लोग वापस लेके आएंगे ऐसा मुझे पक्का विश्वास हो गया है जी बिल्कुल सर बिल्कुल लेके आएंगे सर थैंक यू सर हमारे जरिए से जी सर घोषित कर दी है जी साथ में ही सर कर लीजिए सर हेलो सर यस सर श्रीजेश बात कर रहा हूँ सर कहते हो भैया एकदम एकदम बढ़िया सर कंग्रेचुलेशन सर बधाई हो आपको थैंक यू आपकी कमाल आपने निवृत्ति घोषित कर दी आखिरी में यस सर लेकिन आपको नई टीम तैयार कर रही होगी भैया यस सर यस सर देखिए मैं एक बार तो आज जरूर कहना चाहूंगा 10 खिलाड़ियों के साथ ब्रिटेन की लड़ाई आपकी मुझे लगता है हिंदुस्तान का हॉकी को समझने वाला हर बच्चा इसको हमेशा याद रखेगा थैंक यू सर और इसको एक उदाहरण के रूप में माना जाएगा और मैं मानता हूँ कि दुनिया में भी हॉकी की चर्चा होगी आपकी क्वार्टर फाइनल के मैच का तो जरूर जिक्र आएगा थैंक यू सर थैंक यू सर और मैं सच बता दो अच्छा टीम स्पिरिट भी दिखाई दिया और आपने बिल्कुल जमकर के और मैं देखा कि एक बार हारने के बाद थोड़ा मोरल डाउन हो जाता है लेकिन आपने 24 घंटे में फिर से अपने आप को रिकवर करके पूरी ताकत से निकल पड़े आप लोग ऐसा हम चीज होते देखिए देश को बड़ा गर्व हो रहा है आप लोगों पर और मेरी तरफ से बहुत बहुत बधाई है सबको थैंक यू वेरी मच सर नहीं नहीं सर सब एकदम बढ़िया सर सब लोग इधर आपको सुन रहे सर सब खुश है सब आपका कॉल के इंतजार में था सर सबको मेरी तरफ से बहुत बहुत बधाई दे रहा भैया भारत माता की बहुत अच्छी जीत है शानदार जीत है बैक टू बैक ब्रॉन्ज जीतना बहुत बड़ी चीज है हिंदुस्तान के लिए मगर अगर हमसे पूछिएगा एज ए सेक्रेटरी जनरल हॉकी इंडिया तो हम लोग का टारगेट खिलाड़ियों का नहीं हम लोग सभी का टारगेट था फाइनल खेलने का वो अमित रोहिदास अगर बाहर नहीं होते तो मेरे ख्याल से मैं आज फाइनल खेलता আৰু ক্ৰীড়া মীমাংসা আদালতে গ্ৰহণ কৰিলে ভিনেশ ফগাটৰ আবেদন ক্ৰীড়া মীমাংসা আদালতত ভাৰতীয় অলিম্পিক কমিটীয়ে তৰা গোচৰৰ শুনানি হ'ব আজি আদালতত ভাৰতীয় অলিম্পিক কমিটীক প্ৰতিনিধিত্ব কৰিব অধিবক্তা হৰিশ সালভে
ভাৰতীয় সময় অনুসৰি আজি দিনৰ ডেৰ বজাত অনুষ্ঠিত হ'ব গোচৰৰ শুনানি। আকৌ এবাৰ জনাই দিছোঁ যে ক্ৰীড়া মীমাংসা আদালতে গ্ৰহণ কৰিলে ভিনেশ ফগাটৰ আবেদন। ক্ৰীড়া মীমাংসা আদালতত ভাৰতীয় অলিম্পিক কমিটীয়ে তৰা গোচৰৰ শুনানি হ'ব আজি। আদালতত ভাৰতীয় অলিম্পিক কমিটীক প্ৰতিনিধিত্ব কৰিব অধিবক্তা হাৰিশ ছালভে আৰু ভাৰতীয় সময় অনুসৰি আজি দিনৰ ডেৰ বজাত অনুষ্ঠিত হ'ব গোচৰৰ শুনানি। ইয়াৰে সৈতে বাতৰি পাবি তেওঁলোক নমস্কাৰ।